নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যতীন বৰাদেৱৰ ৰত্নাকৰৰ বৃহৎ সফলতাৰ পাছত এইবাৰ আপোনালোকৰ মাজলৈ ছবিগী হ'লৈ আকৌ নতুন ছবি আহি আছে, আৰু ৰাঘৱ ৰত্নাকৰৰ পাছত এইবাৰ আকৌ আপোনালোকে একেলগে দেখিবলৈ পাব নিশিতা বা আৰু যতীন দাক। আৰু যতীন বৰাদেৱে একেলগে এক্টিং কৰিছে আৰু ভাল লাগিব চিনেমাখন চাই। আপোনালোকে সকলোৱে চাই ভাল পাব, আমিও অপেক্ষা কৰি আছোঁ। কোনে কোনে চাবলৈ অপেক্ষা কৰি আছে কমেণ্টত জনাব। আমাৰ সকলোৰে মৰমৰ ৰবি শৰ্মাদাৰ এতিয়া ৰঘুপতি চিনেমা যি তোলপাৰ তুলিছে অসমত, সঁচাই ভাল লাগিছে। তেনেদৰে ৰাঘৱো তোলপাৰ তুলিব বুলি আশা থাকিল। আৰু জুইত যিমানেই বতাহ লাগে সিমানেই ডাঙৰকৈ চলে। ৰঘুপতি চিনেমাখন কোনে কোনে চালে কমেণ্টত জনাব, আৰু ৰাঘৱ চাবলৈ কোন কোন উৎসাহিত হৈ আছে, আগ্ৰহী হৈ আছে, এই সকলো কমেণ্টত জনাব। ধন্যবাদ।